চাওক এঞ্জেলা, গোটেই প্ৰক্ৰিয়াটো আৰম্ভ হৈছিল যিখন ভূগোলৰ প্ৰশ্নকাকত ফাদিল হোৱা বুলি যিটো খবৰ ওলাইছিল বা যিখন পেপাৰ ভাইৰেল হৈছিল, সেই পেপাৰখন পৰৱৰ্তী সময়ত যেতিয়া ছেবাই স্পষ্টীকৰণ দিছিল যে এয়া 2023ৰ প্ৰশ্নকাকত নহয়, এয়া 2021ৰ প্ৰশ্নকাকত, আৰু তাৰপিছত কোনে ভাইৰেল কৰিছিল বুলি যেতিয়া তদন্ত প্ৰক্ৰিয়া আৰম্ভ কৰিছিল, তাত নগাঁৱৰ এজন ছাত্ৰ ধৰা পৰিছিল আৰু নগাঁৱৰ সেই ছাত্ৰগৰাকীৰ যি ভাষ্য আছিল, সেই ভাষ্যত স্পষ্টকৈ তেওঁ কৈছিল যে শিৱসাগৰৰ প্ৰটেষ্ট অফ এছ এছ এল চি শিৱসাগৰ নামৰ এটা হোৱাটছএপ গ্ৰুপত তেওঁ সেই পেপাৰখন পাইছিল আৰু তাৰপিছত তেতিয়া নগাঁও আৰক্ষীয়ে ততাতৈয়াকৈ শিৱসাগৰ আৰক্ষীৰ লগত যোগাযোগ কৰিছিল আৰু শিৱসাগৰ আৰক্ষীয়ে প্ৰথমতেই যি প্ৰাইম একিউজড হিচাপে শিৱসাগৰৰ হলিনেম নামৰ যিখন আগস্থানীয় এখন বিদ্যালয়, সেই বিদ্যালয়খনৰ এজন ছাত্ৰক আটক কৰিছিল আৰু তাৰপিছত সেই হোৱাটছএপ গ্ৰুপটোত থকা যি আঠজনকৈ এডমিন আছিল, সেই আঠজন এডমিনৰ ছজন অৰ্থাৎ এই ছাত্ৰজনৰ সৈতে সাতজন এডমিন শিৱসাগৰৰ, গতিকে সেই বাকী ছজন ছাত্ৰ ছাত্ৰীক শিৱসাগৰৰ আৰক্ষী অধীক্ষকৰ কাৰ্যালয়লৈ তেওঁলোকক মাতি আনিছিল ফোনযোগে আৰু তাৰপিছত আৰক্ষী অধীক্ষকগৰাকীয়ে নিজে তেওঁলোকক জেৰা চলাইছিল যে প্ৰকৃততে এই যিটো চ'ৰ্চ, এই যিখন প্ৰশ্নকাকত ফাদিল হৈছিল বা প্ৰশ্নকাকত ভুৱা প্ৰশ্নকাকতখন যিহেতু ভাইৰেল হৈছিল, ষ্টুডেণ্টে বহুতে সেয়া ষ্টেটাছ হিচাপে ব্যৱহাৰ কৰিছিল, গতিকে চ'ৰ্চটো কি, প্ৰকৃততে হোৱাটছএপতে সেই গ্ৰুপটোতেই সেয়া চ'ৰ্চ আছিল নে সেয়া অন্য কাৰোবাৰ পৰা আনি সেই হোৱাটছএপ গ্ৰুপটোত প্ৰক্ষেপ কৰা হৈছিল, গতিকে এই এনেকুৱা ধৰণৰ যিসমূহ কথা বতৰা তেওঁলোকক কেইবা ঘণ্টা জোৰা তদন্ত প্ৰক্ৰিয়াত তেওঁলোকক জেৰা চলাইছিল এই সাতগৰাকীকৈ ছাত্ৰ ছাত্ৰীক আৰু যিজন প্ৰাইম একিউজড যিজন ছাত্ৰ, সেই ছাত্ৰগৰাকীক শিৱসাগৰ সদৰ থানাত ইতিমধ্যে আটক কৰিছিল নিশা আৰু তাৰপিছত এইকেইজন ছাত্ৰ ছাত্ৰীক, বাকী ছজনকৈ ছাত্ৰ ছাত্ৰীক নিশা প্ৰায় 12 বজাৰ আগে আগে শিৱসাগৰ আৰক্ষী অধীক্ষকে ঘৰলৈ যাবলৈ দিছে আৰু তাৰপিছত এতিয়া নগাঁৱৰ এটা আৰক্ষীৰ দল, সেই নগাঁও আৰক্ষীৰ দলটো ইতিমধ্যে আহি শিৱসাগৰ হয়তো আৰু কিছু মুহূৰ্তৰ পিছত পাবহি আৰু তাৰপিছত এই যিসকল ছাত্ৰ ছাত্ৰীক কালি ঘৰলৈ যাবলৈ দিছে ছজনকৈ ছাত্ৰ ছাত্ৰীক, তেওঁলোকক পুনৰ জেৰাৰ বাবে আজি আকৌ তেওঁলোকক মাতিব শিৱসাগৰ আৰক্ষী অধীক্ষকৰ কাৰ্যালয়লৈ আৰু নগাঁৱৰ যিজন যুৱক যিজন ছাত্ৰই ভাষ্য প্ৰদান কৰিছিল যে প্ৰটেষ্ট অফ এছ এছ এল চি শিৱসাগৰ নামৰ হোৱাটছএপ গ্ৰুপটোত এই পেপাৰখন পাইছিল, এই পেপাৰটো এই গ্ৰুপটোৰ যি আঠজনকৈ এডমিন, এই আঠজনকৈ এডমিনৰ সাতজন যিহেতু শিৱসাগৰ আৰু আমি যিটো অনুমান কৰিছোঁ এজন ছাত্ৰ যিজন এডমিন সেই এডমিনজন হয়তো নগাঁৱৰ ছাত্ৰজন হ'ব পাৰে আৰু আটাইতকৈ ডাঙৰ প্ৰশ্নটো হৈছে এঞ্জেলা যে যিটো শিৱসাগৰৰ গ্ৰুপ আছিল, যিসকল ছাত্ৰ ছাত্ৰীয়ে প্ৰতিবাদ কৰিবৰ বাবে ওলাই আহিছিল, তেওঁলোকে ND24ৰ সন্মুখত তেওঁলোকে ভাষ্য প্ৰদান কৰিছিল যে তেওঁলোকে এটা সুস্থ বাতাৱৰণত পৰীক্ষা দিব বিচাৰে আৰু যিখিনি বিসংগতিপূৰ্ণ এই যিটো এটা পৰিৱেশ হৈছে এই পৰিৱেশটো সম্পূৰ্ণৰূপে নোহোৱা কৰি তেওঁলোকে এটা সুস্থ বাতাৱৰণৰ মাজেৰে, এটা শৈক্ষিক পৰিৱেশৰ মাজেৰে তেওঁলোকে পৰীক্ষাটো দিব বিচাৰে, কাৰণ এইটো জীৱনৰ প্ৰথমটো ডাঙৰ পৰীক্ষা বা গুৰুত্বপূৰ্ণ পৰীক্ষা, গতিকে তাৰপিছত তেওঁলোকে এটা কথা সেইসকল ছাত্ৰ ছাত্ৰীয়ে কৈছিল যে আমাক সেই পৰিৱেশটো লাগে আৰু তাৰপিছত সেইসকল ছাত্ৰ ছাত্ৰী থকা হোৱাটছএপ গ্ৰুপটোত কেনেকৈ সেই পেপাৰখন ভাইৰেল হ'ব পাৰিলে বা তাত কোনোবাই ফৰৱাৰ্ড কৰিছিল নে তাত সেই পেপাৰখনৰ সৃষ্টি হৈছিল, অৰ্থাৎ কোনোবাই ফটোশ্বপ কৰি সেইকেইজন এডমিনৰ ভিতৰতে বা সেই গ্ৰুপত থকা কোনো ছাত্ৰ বা ছাত্ৰীয়ে সেই পেপাৰখন তাত ফটোশ্বপ কৰি তাত দিয়া হৈছিল নেকি, এই গোটেই প্ৰসংগবোৰ আজি তদন্ত প্ৰক্ৰিয়াত উত্থাপিত হ'ব আৰু শিৱসাগৰ আৰক্ষী অধীক্ষকৰ যি কাৰ্যালয় সেই আৰক্ষী অধীক্ষকৰ কাৰ্যালয়ত কিছু মুহূৰ্তৰ পিছত সেই বাকী যিসকল ছাত্ৰ ছাত্ৰীক নিশা ঘৰলৈ যাবলৈ দিয়া হৈছিল তেওঁলোকক আৰু কিছু মুহূৰ্তৰ পিছত ইয়ালৈ 8 বজাত অৰ্থাৎ 8 বজাৰ পিছতেই তেওঁলোকক এছ পি অফিচলৈ তেওঁলোকক মাতিছে, তলব কৰিছে আৰু কিছু মুহূৰ্তৰ পিছত তেওঁলোক আহি উপস্থিত হ'বহি আৰু সমান্তৰালভাৱে নগাঁও আৰক্ষীৰ যিটো দল, নগাঁও আৰক্ষীৰ দলটোৱেও আহি তেওঁলোকক জেৰা চলোৱাৰ সম্ভাৱনা আছে, কাৰণ এইসকল ছাত্ৰ ছাত্ৰী থকা হোৱাটছএপ গ্ৰুপটোত কেনেকৈ সেই পেপাৰখন ভাইৰেল হৈছিল এই সকলোখিনি তেওঁলোকৰ বিষয়ে তেওঁলোকৰ মুখৰ পৰা শুনিব আৰু কালি আনুষ্ঠানিকভাৱে আৰক্ষীয়ে শিৱসাগৰ আৰক্ষীয়ে কিন্তু এই মুহূৰ্তলৈকে কালিৰে পৰা আমি যদিও বা তেওঁলোকক সুধিছোঁ যে কি হৈছে কিন্তু এতিয়ালৈকে আৰক্ষীয়ে আনুষ্ঠানিকভাৱে কোনো ধৰণৰ মুখ খোলা নাই, গতিকে পৰৱৰ্তী সময়ত এইসকল ছাত্ৰ ছাত্ৰীৰ বিৰুদ্ধে যদি কিবা প্ৰমাণ তথ্য প্ৰমাণ পায় তেতিয়াহ'লে হয়তো গ্ৰেপ্তাৰ হ'ব নেকি, এনেকুৱা ধৰণৰ প্ৰসংগবোৰ উত্থাপন হৈছে, কিন্তু এটা কথা ঠিক যে শিৱসাগৰক এই যিটো ছেবাৰ বিসংগতিপূৰ্ণ এটা পৰিৱেশ বা মেট্ৰিকৰ যিটো বিসংগতিপূৰ্ণ প্ৰশ্নকাকতেই হওক, প্ৰশ্নকাকত ফাদিল হোৱাৰে হওক, প্ৰশ্নকাকত ভাইৰেল হোৱাৰে হওক, এই এনেকুৱা ধৰণৰ পৰিৱেশটোত শিৱসাগৰৰ নামটো কিন্তু কালিৰে পৰা উচ্চাৰিত হৈছে আৰু আটাইতকৈ ডাঙৰ কথা যে ভূগোলৰ এই পেপাৰখনৰ কেন্দ্ৰবিন্দু য'ত সৃষ্টি শিৱসাগৰৰ পৰাই হৈছে নেকি এই বিষয়টো কিন্তু আজি আৰু কিছু মুহূৰ্তৰ পিছত স্পষ্ট হ'ব আৰু খিৰজেৰাত এঞ্জেলা
হয় কষ্টম আপুনি ইতিমধ্যে জনায়েছে গুটেখিনি কথা আৰু এটা কথা যেতিয়া আমি দেখিছিলোঁ ডিজিপি গৰাকীয়ে মন্তব্য কৰিছিল আৰু সেই সময়ত সেইদিনা ডিজিপি গৰাকীৰ এটা ভাষ্য যে এই গুটে পেপাৰ লিক হোৱা ঘটনাটো প্ৰশ্নকাকত ফাদিল হোৱাৰ উজনি অসমৰ পৰা গুটে কথাখিনি ৰূপমুকনি হৈছিল বুলি কৈছিল গটিকে এবাৰো হেগুটিয়া কৈ হাত গৰাকী ছাত্ৰ শিবহাগৰতে কৰা হৈছে আৰু তাৰ পাছত জোৰহাটৰ পৰা যেটো ভুয়া এটা চক্ৰৰ কিছু তথ্য লাভ কৰিছিল যেটো ভুয়া চক্ৰয়ে 5000 টকাৰ পৰা 18000 টকা পৰ্যন্ত এখন এখন প্ৰশ্নকাকত তেওঁলোকে বিক্ৰী কৰিছিল কিন্তু সেই বিক্ৰী কৰা প্ৰশ্নকাকতখন আচলতে তাৰ এটা নম্বৰো কোনো ছাত্ৰ ছাত্ৰীয়ে লাভ কৰিবলৈ সক্ষম হোৱা নাছিল অৰ্থাৎ কোনো প্ৰশ্নৰ একেবাৰে মিল নাছিল অৰ্থাৎ সাংঘাতিককৈ তেওঁলোকে একেবাৰে ভুৱা এটা চক্ৰ গতিকে গোটেই কথাখিনি উজনি অসমত এইধৰণে শিপাই যোৱাটো স্বাভাৱিকতে গোটেই শিক্ষা বিভাগৰ বাবে বা প্ৰতিগৰাকী উজনিবাসীৰ বাবে এয়া এক লজ্জাজনক ঘটনা হ'ব চাওক এঞ্জেলা গোটেই প্ৰক্ৰিয়াটো ND24ৰে ধাৰাবাহিকভাৱে বাতৰি সম্প্ৰচাৰ কৰি আহিছে আৰু বিশেষভাৱে কেছ ফৰ ৰেংক এই যিটো বিষয় এই বিষয়টো প্ৰথমবাৰৰ বাবে ফাদিল কৰিছিলে ND24ৰে তাত বিয়াগুম যিসমূহ শিক্ষা প্ৰতিষ্ঠান যিসমূহ ৰেপুটেড শিক্ষা প্ৰতিষ্ঠান যিসমূহ একেবাৰে ছাত্ৰ ছাত্ৰীৰ বাবে সকলোৰে সপোন হৈ থাকে এইসমূহ শিক্ষানুষ্ঠানত অধ্যয়ন কৰাৰ বাবে সেইসমূহ শিক্ষানুষ্ঠানৰ নাম বা সেইসমূহ শিক্ষানুষ্ঠানৰ তথ্য পাতি সকলোখিনি পোহৰলৈ আহিছিল কেনেকৈ তেওঁলোকে কেছ ফৰ ৰেংক এই গোটেই প্ৰক্ৰিয়াটোত তেওঁলোক খাই আছে সেয়া লাগিলে আপুনি নগাঁও ৰামানুজমৰ কথা কওক বা পৰৱৰ্তী সময়ত ডিব্ৰুগড়ৰ ছল্টব্ৰুক একাডেমীৰ কথা কওক এতিয়া উজনি অসমৰ পৰা যিসকল ছাত্ৰ ছাত্ৰী গ্ৰেপ্তাৰ হৈছে শিক্ষক গ্ৰেপ্তাৰ হৈছে আৰু আটাইতকৈ ডাঙৰ কথা হৈছে যে যোৰহাটত যিজন শিক্ষকে আহি তিতাবৰৰ প্ৰাগজ্যোতিকাৰ যিজন শিক্ষকে আহি তেওঁ কৈছিল যে প্ৰশ্নকাকত বিক্ৰী কৰা হৈছিল পৰৱৰ্তী সময়ত সেয়া যদিও বা যোৰহাট আৰক্ষীয়ে এই মেট্ৰিকৰ সৈতে কোনো ধৰণৰ সম্পৰ্ক নাই বুলি তেওঁলোকক যাবলৈ দিছিল কিন্তু গোটেই প্ৰক্ৰিয়াটো এতিয়া শিৱসাগৰ বাদ পৰি আছিল এইবাৰ শিৱসাগৰো সাঙু খালে অৰ্থাৎ শিৱসাগৰৰ যিখন হলি নেম স্কুল সেই হলি নেম স্কুলৰে প্ৰাইম একিউজ যিজন ছাত্ৰ সেই ছাত্ৰজনক কালি আটক কৰা হৈছে গতিকে এই যিসমূহ শিক্ষানুষ্ঠান এই শিক্ষানুষ্ঠানসমূহৰ কেৱল ছাত্ৰই জড়িত নে এই গোটেই প্ৰক্ৰিয়াটোত নে শিক্ষক বা ইয়াৰ মেনেজমেণ্ট সকলো জড়িত এই বিষয়বোৰ কিন্তু নিশ্চিতভাৱে তদন্তৰ প্ৰক্ৰিয়াৰ প্ৰয়োজন আছে কাৰণ উজনি অসমৰ বাবেই নহয় সমগ্ৰ অসমৰ বাবেই এইটো এটা দুৰ্ভাগ্যজনক আৰু লজ্জাজনক বিষয় যে পেপাৰ যদি এইসমূহ শিক্ষানুষ্ঠানৰ ছাত্ৰ ছাত্ৰীয়ে বা শিক্ষক শিক্ষয়িত্ৰীয়ে বা মেনেজমেণ্টে আগতীয়াকৈ লাভ কৰে তেতিয়াহ'লে ইয়াতকৈ আৰু দুৰ্ভাগ্যজনক কথা কি থাকিব পাৰে যদি পেপাৰখনেই লাভ কৰে তেতিয়াহ'লে এজন ছাত্ৰই শীৰ্ষ 10ত তেওঁ স্থান লাভ কৰাটো তেওঁলোকৰ বাবে অতি সহজ হৈ পৰে আৰু যিটো ব্যৱসায়িকভাৱে এইসমূহ শিক্ষানুষ্ঠানৰ বাবে খুব এটা তেওঁলোকে যিটো টাৰ্গেট কৰে তেওঁলোকৰ টাৰ্গেট হৈছে যে প্ৰতি বছৰে যদি দুজন বা এজনকৈ ছাত্ৰই প্ৰথম স্থান প্ৰথম শীৰ্ষ 10ত যদি স্থান লাভ কৰে তেতিয়াহ'লে ব্যৱসায়িকভাৱে এইসমূহ প্ৰতিষ্ঠান যথেষ্ট লাভালাভ হয় ষ্টুডেণ্ট আহে ছাত্ৰ ছাত্ৰী আহে গতিকে তেওঁলোকে যদি প্ৰতি বছৰে এই গোটেই প্ৰক্ৰিয়াটো কৰি গৈছে তেতিয়াহ'লে ইয়াতকৈ আৰু দুৰ্ভাগ্যজনক কথা একো হ'ব নোৱাৰে কিন্তু আমি বাৰে বাৰে অভিযোগ এইকাৰণেই কৰিবলৈ বাধ্য হৈছোঁ কাৰণ ৰামানুজমৰ পৰা ছাত্ৰ ছাত্ৰী যিটো কাণ্ড কৰিলে সেয়া আপোনালোকে দেখিছে ছল্টব্ৰুক একাডেমীৰ পৰা ডিব্ৰুগড়ৰ যিটো কাণ্ড কৰিলে সকলোৱে দেখিছে শিৱসাগৰৰ পৰা এইবাৰ বিভিন্ন শিক্ষা প্ৰতিষ্ঠান কেৱল হলি নেম বুলি নহয় কেইবাখনো শিক্ষা প্ৰতিষ্ঠানৰ ছাত্ৰ ছাত্ৰী আৰু যিসকল ছাত্ৰ ছাত্ৰীয়ে প্ৰতিবাদ কৰিবলৈ ওলাই আহিছিল প্ৰথম দিনা অৰ্থাৎ আজিৰ পৰা এটা দিনৰ পূৰ্বে যেতিয়া মই পোনপটীয়া সম্প্ৰচাৰ সেইসকল ছাত্ৰ ছাত্ৰীৰ সৈতে আমি কৰিছিলোঁ তেতিয়া তেওঁলোকে এটা কথা কৈছিল যে তেওঁলোকে এটা সুস্থ পৰিৱেশ লাগে সুস্থ বাতাৱৰণ লাগে এটা সুস্থ শৈক্ষিক পৰিৱেশৰ মাজত তেওঁলোকে পৰীক্ষা দিবলৈ পাব লাগে ছেবাৰ বিৰুদ্ধে তেওঁলোকে সোচ্চাৰ হৈছিল তেওঁলোকে শিক্ষামন্ত্ৰীগৰাকীৰ বিৰুদ্ধে সোচ্চাৰ হৈছিল আমি ভাবিছিলোঁ সেয়া এটা স্বাভাৱিক প্ৰক্ৰিয়া কাৰণ তেওঁলোকৰ খং উঠিছে তেওঁলোক অতিষ্ঠ হৈছে বাৰে বাৰে পেপাৰ আউট হৈছে কিন্তু সেইসকল ছাত্ৰ ছাত্ৰীৰ হোৱাটছএপ গ্ৰুপ এটা যেতিয়া এই গোটেই প্ৰক্ৰিয়াটোত জড়িত হৈ পৰিল তাৰপিছতেই বহু কথা ভাবিবলৈ এতিয়া আৰক্ষী বাধ্য হৈছে কাৰণ এইসকল ছাত্ৰ ছাত্ৰীৰ মাজতেই তেনেকুৱা ধৰণৰ কোনোবা জড়িত আছে নেকি আৰু বিশেষভাৱে ছেবাই যিটো চক্ৰৰ কথা বাৰম্বাৰ কৈ আছে যে এটা চক্ৰয়ে বাৰে বাৰে গোটেই পৰীক্ষা প্ৰক্ৰিয়াটো এটা খেলি মেলি বেমেজালিৰ সৃষ্টি কৰিবলৈ চেষ্টা কৰি আছে ছেবাক বদনামী কৰিবলৈ চেষ্টা কৰি আছে শিক্ষামন্ত্ৰীগৰাকীক বদনামী কৰিবলৈ চেষ্টা কৰি আছে সেয়া হ'ল ছেবাৰ ভাষ্য গতিকে এই চক্ৰটোৱে ছাত্ৰ ছাত্ৰীসকলক ব্যৱহাৰ কৰিছে নেকি ওলোটাই এই ধৰণৰ কিন্তু কিছু সংখ্যকে আচলতে সন্দেহ কৰিছে কাৰণ পৰীক্ষাৰ আগমুহূৰ্তত সেইটো এক্সাম এনজাইটি সকলোৱে জানে যে পৰীক্ষাৰ আগমুহূৰ্তত ছাত্ৰ ছাত্ৰীসকলৰ মনত কি আহিব কি নাহিব তেনেধৰণৰ এটা দুমোজা থাকে আৰু সেই সময়ত যদি এখন স্বাভাৱিকতে হাতত প্ৰশ্নকাকত পাই যায় আৰু তাৰ পাছত
তেওঁলোকে একো কথা নাভাবাকৈ সেই প্ৰশ্নকাকতখন শ্বেয়াৰ কৰি দিয়ে যিহেতু আজিকালি সামাজিক মাধ্যম অৰ্থাৎ ফেচবুকে হওক ইনষ্টাগ্ৰামে হওক বা টুইটাৰে হওক সকলোৰে হাতে হাতে মোবাইল যিহেতু উপলব্ধ গতিকে তেওঁলোকে সেইসমূহ ব্যৱহাৰ কৰে গতিকে সেই সময়ত তেওঁলোকে তেনেধৰণে প্ৰশ্নকাকতখন ফৰৱাৰ্ড কৰি দিয়ে কিন্তু আটাইতকৈ ডাঙৰ কথাটো হ'ল এইসকল শিক্ষাৰ্থী তেওঁলোকৰ কালিলৈ পৰীক্ষালৈ পুনৰ পৰীক্ষা আছে মাজত মাত্ৰ কেইটামান দিন 30 তাৰিখে তেওঁলোকৰ পৰীক্ষা আছে 1 তাৰিখে পৰীক্ষা আছে গতিকে পৰীক্ষাৰ মাজত এওঁলোকক যদি এইধৰণে আটক কৰি থকা হয় তেওঁলোকক যদি দিনে নিশাই জেৰা চলাই থকা হয় তাৰপাছত যদি কোনো ধৰণৰ তথ্য বৰ্তমান লাভ কৰিবলৈ সক্ষম নহয় তেতিয়া তেওঁলোকৰ শৈক্ষিক জীৱনটো কোনোবাখিনিত নহয় কোনোবাখিনিত বিনষ্ট কৰা হ'ব তাৰ বাবে জগৰীয়া হ'ব প্ৰশাসন কাৰণ সেইসকল ছাত্ৰ ছাত্ৰীয়েও কোনোবা এটা উৎসৰ পৰা স্বাভাৱিকতে পাইছে গতিকে আৰক্ষীৰ তদন্ত প্ৰক্ৰিয়াটো খুব ক্ষিপ্ৰতাৰে হ'ব লাগিব যাতে যিটো উৎসৰ পৰা ওলাইছে সেই উৎসটোতহে আৰক্ষীয়ে আচলতে তদন্ত প্ৰক্ৰিয়াটো আৰম্ভ কৰিব লাগে কিন্তু অযথা যদি বহু সংখ্যক ছাত্ৰ ছাত্ৰীক যদি অযথা সাঙুৰি লোৱা হয় তেন্তে হয়তো বিষয়বস্তুটো ক্ৰমান্বয়ে দীঘলীয়া হৈ গৈ থাকিব আৰু তেওঁলোকৰ বাবে যথেষ্ট অসুবিধাৰ হ'ব চাওক এঞ্জেলা গোটেই প্ৰক্ৰিয়াটোত আচলতে ছাত্ৰ ছাত্ৰীৰ সৈতে অভিভাৱকো গোটেই প্ৰক্ৰিয়াটোত এক প্ৰকাৰ তেওঁলোকৰো এটা দায়িত্ব থাকে যদি সেই বাতৰি প্ৰশ্নকাকতখন তেওঁলোকে লাভ কৰিছিল তেওঁলোকে সেই ছাত্ৰ ছাত্ৰীগৰাকীয়ে যদি কেনেবাকৈ অভিভাৱকক কৈছিল তেতিয়াহ'লে তেওঁলোকৰ প্ৰথম দায়িত্বটো আছিল যে আৰক্ষীক অৱগত কৰিব লাগিছিল যে এনেকুৱা এখন বাতৰি কাকত প্ৰশ্নকাকত ঘূৰি ফুৰিছে ভাইৰেল হৈছে মোৰ সন্তানৰ মোবাইলত আহিছে গতিকে সেই কথাটো আৰক্ষীক অৱগত কৰা সেই সময়ত নহ'ল এক দ্বিতীয় কথাটো হৈছে যে নগাঁৱৰ যিজন ছাত্ৰ আটক কৰা হৈছিল সেই নগাঁৱত আটক কৰা ছাত্ৰজনে বাৰে বাৰে এটা কথা কৈছে যে তেওঁক যিহেতু প্ৰাইম একিউজ হিচাপে কালি অসম আৰক্ষীয়ে আটক কৰিছিল তেওঁ তেতিয়া এটা কথা কৈছিল যে সেই প্ৰশ্নকাকতখন মই ফটোশ্বপ কৰা নাই কিন্তু তাৰ বিপৰীতে শিৱসাগৰৰ এইসকল ছাত্ৰ ছাত্ৰী যিসকলে প্ৰটেষ্ট কৰিবৰ কাৰণে ওলাই আহিছিল আৰু প্ৰায় 50ৰো অধিক ছাত্ৰ ছাত্ৰী সেইদিনা আমি কেমেৰাৰ সন্মুখতে আমি দেখিছোঁ গতিকে তেওঁলোকে একত্ৰিত হৈছে প্ৰতিবাদ কৰিবৰ বাবে আৰু তেওঁলোকে হয়তো এটা গ্ৰুপ খুলি ৰাজ্যজুৰি যিসকল প্ৰতিবাদী ছাত্ৰী একাংশ ছাত্ৰ ছাত্ৰীক হয়তো তাত অন্তৰ্ভুক্ত কৰিছিল আৰু তাতেই এই প্ৰশ্নকাকতখন পোৱা বুলি যেতিয়া নগাঁৱৰ ছাত্ৰজনে ইতিমধ্যে কৈছে তাৰ পিছত শিৱসাগৰ আৰক্ষীয়ে এই হোৱাটছএপ গ্ৰুপটোত থকা যিসকল এডমিন সেই এডমিনসকলক মাতিছে আৰু নিশ্চিতভাৱে পৰীক্ষাৰ মাজত এইটো এটা মানসিক হাৰাশাস্তি বা মানসিক এটা তেওঁলোকৰ ওপৰত হেঁচা প্ৰয়োগ কৰা হৈছে সেয়া ঠিক কিন্তু তেওঁলোকে যিখিনি কাম কৰিছে এটা হোৱাটছএপ গ্ৰুপ খোলাৰ পিছত যদি প্ৰকৃততে সেয়াই চ'ৰ্চ তেতিয়াহ'লেতো তেওঁলোক আহিবই লাগিব সেয়া উপায় নাই কাৰণ মেট্ৰিকৰ পৰীক্ষা চলি থকাৰ মাজতো ছাত্ৰ ছাত্ৰী ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে গতিকে আৰক্ষী সঞ্চালক প্ৰধানগৰাকীয়ে এইটো কথা স্পষ্ট কৰি দিছে যে ছেবাৰ এই পৰীক্ষাৰ বিসংগতিৰ লগত জড়িত বা ছেবাৰ এই পৰীক্ষাটো বিসংগতিপূৰ্ণ যিটো পৰিৱেশ দিয়া যিসকল যিটো চক্ৰ জড়িত হৈ আছে ইয়াৰ কিন্তু প্ৰতিজন ব্যক্তিয়ে গ্ৰেপ্তাৰ হ'ব লাগিব সেয়া লাগিলে মাজুলীৰ পৰাই হওক সেয়া লাগিলে লখিমপুৰৰ পৰাই হওক তেনেধৰণে শিক্ষকক গ্ৰেপ্তাৰ কৰা হৈছে আৰু এইসকল ছাত্ৰ ছাত্ৰীক যিসকলক আটক কৰা হৈছে এইসকল ছাত্ৰ ছাত্ৰীৰ মুখৰ পৰা যদি আপুনি কৰা প্ৰশ্নটোৰ দৰে যদি কোনো ধৰণৰ সদুত্তৰ আৰক্ষীয়ে লাভ নকৰে তেতিয়াহ'লে কিন্তু অযথা এওঁলোকক মানসিক যে হাৰাশাস্তি দিয়া হ'ব সেই কথাটো নিশ্চিত কিন্তু এটা কথা ঠিক এঞ্জেলা ইয়াৰ যিটো একেবাৰে গুৰি পোখা সেই গুৰিৰ পোখাডাল কিন্তু উভালিবই লাগিব আৰু সেইবাবেই আৰক্ষীয়ে যৎপৰোনাস্তি চেষ্টা চলাইছে যে প্ৰকৃততে চ'ৰ্চটো কি প্ৰশ্নকাকতখন ক'ৰ পৰা সৃষ্টি হৈছিল ক'ৰ পৰা এই প্ৰশ্নকাকতখন আহিছিল আৰু হোৱাটছএপ গ্ৰুপত কেনেকৈ এই প্ৰশ্নকাকতখন ক'ৰ পৰা আহি ইয়াত থিতাপি লৈছিল বা এই হোৱাটছএপ গ্ৰুপটোত আৰু একাংশ ছাত্ৰই তাক ষ্টেটাছ হিচাপে ব্যৱহাৰ কৰিছিল হোৱাটছএপৰ বা ফেচবুকৰ গতিকে এই প্ৰশ্নকাকতখন কাৰ লেপটপত বা কাৰ মোবাইলত সৃষ্ট এই প্ৰসংগবোৰ আৰক্ষীয়ে উলিয়াবৰ বাবেহে আচলতে এইসকল ছাত্ৰ ছাত্ৰীক নিশাও তেওঁলোকক কালি মাতি অনা হৈছে আৰু অভিভাৱক যিসকলক আমি কথা পাতিছিলোঁ অভিভাৱকসকলে তেতিয়া এটা কথা কৈছে যে ঘৰলৈ কোনো আৰক্ষী যোৱা নাই এই হলি নেমৰ ছাত্ৰজনৰ বাহিৰে বাকী যি 6জন ছাত্ৰ ছাত্ৰীক মতা হৈছিল ঘৰলৈ কোনো আৰক্ষী যোৱা নাই তেওঁলোকক ফোনযোগে তেওঁলোকক মাতি আনিছে আৰক্ষী অধীক্ষকৰ কাৰ্যালয়লৈ আৰু তাতেই তেওঁলোকক সোধা পোছা কৰিছে অভিভাৱকক কোনো কথা কোৱা নাই অভিভাৱকে যেতিয়া ছাত্ৰ ছাত্ৰীক সুধিছে যে কিয় মতা হৈছে তেতিয়া ছাত্ৰ ছাত্ৰীসকলে কৈছে যে এটা হোৱাটছএপ গ্ৰুপ আমাৰ আছিল সেই হোৱাটছএপ গ্ৰুপত কিছু কথা বতৰাক লৈ আমাক আৰক্ষীয়ে মাতিছে গতিকে পৰৱৰ্তী সময়ত তেওঁলোকক ইয়াৰ পৰা এৰি দিয়াৰ সময়তো কোনো ধৰণৰ তেওঁলোকে সংবাদ মাধ্যমৰ মুখামুখি হোৱা নাই বা আমিও সেই সময়ত তেওঁলোকক এটা মানসিক হেঁচা দিবলৈ চেষ্টা কৰা নাই অপচেষ্টা এটা সেইটো কৰা নাই যিহেতু পৰীক্ষা চলি আছে গতিকে পৰৱৰ্তী সময়ত আজিৰ দিনটোত স্পষ্ট হ'ব যে তদন্ত প্ৰক্ৰিয়াত প্ৰকৃততে কি কি ওলায় আৰু কি কি ওলায় আৰু সঁচাকৈ এই কেইগৰাকী ছাত্ৰ দুখী নেকি ওলাব হয় আমি ধন্যবাদ জনাইছো আপোনাক এই মুহূৰ্তত কষ্টভাৱে আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ